নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক কেনে আছে? আপোনালোক সকলোকে পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যদি আপোনালোকে চাকৰি বিচাৰি আছে, তেতিয়াহ'লে আপোনালোকে সঠিক ঠাইলৈ আহিছে। মই মোৰ এই চেনেলত সকলো ধৰণৰ প্ৰাইভেট আৰু গভৰ্ণমেণ্ট চাকৰি ৰেগুলাৰ আপডেট লৈ আহি থাকোঁ। গতিকে আহিবলগীয়া নতুন নতুন চাকৰিৰ বিষয়ে যদি আপোনালোকেও খবৰ লাভ কৰিব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেতিয়াহ'লে আহিবলগীয়া নতুন নতুন চাকৰি যেতিয়াই মই ভিডিঅ' বনাওঁ, ইয়াৰ ন'টিফিকেশ্যন আপোনালোকৰ তালৈ গৈ পাব। লগতে বন্ধুবৰ্গৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও এটা চাকৰি লাভ কৰি তেওঁলোকৰো জীৱনত সহায় হয়। গতিকে আহক, সময় নষ্ট নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি মই আপোনালোকক যিটো ভেকেঞ্চিৰ বিষয়ে ক'ম, সেই ভেকেঞ্চিটো প্ৰকাশিত হৈছে ডক্টৰ ভুৱনেশ্বৰ বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট, এটা আপোনালোকে জানে, গোপীনাথ নগৰ, গুৱাহাটী। ইয়াৰ পৰা ভেকেঞ্চিটো প্ৰকাশিত হৈছে আপোনালোকৰ। আৰু ইয়াৰ বাবে ভেকেঞ্চি আপোনালোকে দেখিছে ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট যি আছে গুৱাহাটী, তাৰ পৰা ইয়াতে ভেকেঞ্চিটো খালী হৈছে। মিনিষ্ট্ৰী অফ হেলথ এণ্ড ফেমিলি ৱেলফেয়াৰ, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আণ্ডাৰত হ'ব এইটো। কাউঞ্চিলৰ ভেকেঞ্চি হ'ব, কাউঞ্চিলৰ ভেকেঞ্চিৰ কাৰণে। ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি লাগিব মই সেইটো জনাই দিছোঁ। গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আপোনালোকৰ, চাইকলজি নাইবা ছ'চিয়েল ৱৰ্কৰ ক্ষেত্ৰত আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব বুলি কৈছে। হিন্দী ইংলিছ আপোনালোকে জনা হ'ব লাগিব বুলি কৈছে। আপোনালোকৰ কম্পিউটাৰ যি বেছিক সাধাৰণ নলেজ সেইখিনি থাকিব লাগিব আপোনালোকৰ। গতিকে আপোনালোকে ইয়াৰ বাবে যদি আবেদন কৰিব বিচাৰে, এটা ভেকেঞ্চি আছে ইয়াতে, 18-38 বছৰলৈকে সময়সীমা দিছে। 25,000 ইয়াতে পাৰ মান্থ চেলাৰী প্ৰদান কৰা হ'ব আপোনালোকৰ। আৰু সম্পূৰ্ণভাৱে কণ্ট্ৰেকচুৱেল বেচিছত হ'ব এই চাকৰিটো, ইয়াতে পাৰ্মানেণ্ট পষ্টিং নহ'ব। কণ্ট্ৰেকচুৱেল বেচিছত ইয়াতে আপোনালোকৰ এপইণ্টমেণ্ট প্ৰদান কৰা হ'ব। ইয়াৰ বাবে কোনো ধৰণৰ এক্সামিনেশ্যন নহয়, মাত্ৰ আপোনালোকে ৱাক ইন ইণ্টাৰভিউৰ বাবে যাব লাগিব। আপোনালোকে ৱাক ইন ইণ্টাৰভিউৰ বাবে যাব লাগিব, কোন ঠাইত যাব লাগিব মই জনাই দিছোঁ। ইয়াতে আপোনালোকে কমপ্লিট বায়'ডাটাখিনি ল'ব আপোনালোকৰ, আৰু গোটেইখিনি এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে জেৰক্স কৰি ল'ব এটা কপি, আৰু এটা কপি আপোনালোকে কিন্তু অৰিজিনেল ডকুমেণ্টখিনি লৈ যাব। তেওঁলোকে অৰিজিনেল ডকুমেণ্ট সদায় চাই যেতিয়া ইণ্টাৰভিউৰ বাবে আপোনালোকে যায়। গতিকে ইয়াতে আপোনালোকৰ জুন মাহৰ 22 তাৰিখ হ'ব, থাৰ্চডে পৰিব, সেইদিনাখন আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউ হ'ব। 9:00 পৰা 10:00 সময়সীমা দিছে, গতিকে আগতীয়াকৈ আপোনালোকে যাব। কনফাৰেঞ্চ হলত যাব অফ দ্য ইনষ্টিটিউশ্যন, তেওঁলোকৰ ইনষ্টিটিউশ্যনৰ কনফাৰেঞ্চ হলত আপোনালোকে যাব লাগিব বুলি কোৱা হৈছে। তেওঁলোকৰ ইনষ্টিটিউশ্যনটো ইয়াতে গমেই পাইছে, ইয়াতে কোনটো ইনষ্টিটিউশ্যনৰ কথা কোৱা হৈছে, ইয়াতে ডক্টৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউটৰ কথা কোৱা হৈছে গুৱাহাটী। তাৰে যি কনফাৰেঞ্চ হল আছে তাতে আপোনালোকৰ ইণ্টাৰভিউটো হ'ব। গতিকে আপোনালোকে যেতিয়া যাব, কোনো ধৰণৰ টি এ আৰু ডি এ এই ক্ষেত্ৰত দিয়া নহ'ব, সম্পূৰ্ণৰূপে ৰেগুলাৰ নহ'ব, এইটো কণ্ট্ৰেকচুৱেল বেচিছত হ'ব। ইয়াতে কৈ দিছে উইল নট হেভ এনি ক্লেইম ফৰ ৰেগুলাৰ এপইণ্টমেণ্ট, ৰেগুলাৰ এপইণ্টমেণ্টৰ কাৰণে আপোনালোকে কোনো ক্লেইম কৰিব নোৱাৰিব। গতিকে এই ভেকেঞ্চিটোৰ কাৰণে আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লে আবেদন কৰিব পাৰিব। আপোনালোকৰ চাইকলজি নাইবা ছ'চিয়েল ৱৰ্কৰ ক্ষেত্ৰত গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। এই ক্ষেত্ৰত আপোনালোকৰ তেওঁলোকৰ মেজৰ ছাবজেক্ট থাকিব লাগিবনে নে এটা ছাইড ছাবজেক্ট পাছ কোৰ্চ হিচাপে থাকিলেও হ'ব, সেইটো বিষয়ে উল্লেখ কৰা নাই, কিন্তু আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব। আল্টিমেটলি চাগে এইটোত মেজৰ কোৰ্চ কৰাই হ'ব লাগিব আপোনালোকে চাইকলজি নাইবা ছ'চিয়েল ৱৰ্কৰ ক্ষেত্ৰত। এই সম্পৰ্কে কিবা আপোনালোকে মোৰ ফালৰ পৰা যদি জানিব বিচাৰে, আপোনালোকে মোক কমেণ্টত সুধিব পাৰিব, মই আপোনালোকক সহায় কৰিবৰ কাৰণে সদায় প্ৰস্তুত হৈ থাকোঁ। গতিকে ভিডিঅ'টো যদি এতিয়ালৈকে চাই আছে, নিশ্চয় ভাল লগাভাৱেই চাই আছে, এটা লাইক কৰি দিব নাপাহৰিব। চেনেলটো যদি এতিয়া ছাবস্ক্ৰাইব কৰে কৰি ল'ব। আজিলৈ ইমানখিনি আছিলে, ধন্যবাদ।